মাত্র 20 টকাতে এহাজ ভাত উডৰ পৰে খাব পাৰিব আপুনি এখন হোটেলত পানী দৰে বিক্ৰী হয় ভাত ভাত খাবলৈ লাইন লাগে মানুহৰ মাছ মাংখ বাদেই দিলো বৰ্তমান যুগত হোটেলত এহাজ নিৰামিক ভাত খাবলৈ হলেও অতি কমেও 100 টকা খৰচ হয় কিন্তু এখন হোটেলে দিছে গ্ৰাহকক বিশেষ সুবিধা মাত্র 20 টকাতে গ্রাহকক উদয় পুরাই খুয়াইছে এইখিন মূল্যবৃদ্ধির দরত আপুনি ভাবিব পারে মাত্র 20 টকাত ভাত কেনেকৈ সম্ভব আপুনি বিশ্বাস কৰিবলৈ টান পালেও এয়াই সত্য এই হোটেলখনলৈ মন কৰক নাম নিধিস কিচেন আটক ধুনীয়া হোটেলখনত গ্রাহকৰ ভিৰ কাৰণ ইয়াত 20 টকাতে এহাজ ভাত খাব পাৰে গ্রাহকে এই মহিলাগৰাকী হোটেলৰ মালিকনী মহিলাগৰাকীয়ে এনেধৰণে ব্যৱসায় কৰিছে যে বাকী ওচৰে পাজৰে থকা হোটেলবোৰৰ বাবে প্ৰত্যাহ্বান হৈ পৰিছে হোটেলখন আছে হুজাইত মাত্ৰ 20 টকাতে ভাত বিক্ৰী কৰি এতিয়া সামাজিক মাধ্যমত চৰ্চাত নিধি হোটেল ভাল লাগিছে মই ইয়াৰ মই ইয়াতে আহোঁ যদি ইয়াতে মই সদায় আহোঁ মানে ঘৰ ঘৰত যেনেকৈ খোৱা বনাই আছে এনেকৈ খোৱা বহুত ভাল 100% প্ৰাইচ 20 ৰুপিজ পান্তা ভাতৰ পৰা 35 চালি আছে আৰু মানে বহুত কিবা কিবি আৰু ভাল বস্তু আছে ভাল লাগে মানে একদম ঘৰুৱা নিচিনা হ্যাঁ ঘৰুৱা নিচিনা ভাল লাগিছে আহিছোঁ আজি প্ৰথমবাৰ আহিছোঁ চাইনিজ খালোঁ চিকেন ল'লোঁ বহুত ভাল লাগিছে প্ৰাইচটো কেনেকুৱা প্ৰাইচটো ঠিক আছে বেলেগ ৰেষ্টুৰেণ্টৰ নিচিনা নে বেলেগৰ পৰা কম আছে কম আছে খোৱা বোৱা খোৱা বোৱা বহুত ভাল আছে কিন্তু 20 টকীয়া ভাতৰ আঁৰৰ কাহিনী নেকি শুনকচোন কি কয় হোটেলৰ মালিকনীয়ে মোৰ ইয়াত ৰেষ্টুৰেণ্টত 20 ৰুপি তাৰপিছত আমাৰ 35 তাৰপৰা থালি ষ্টাৰ্টিং হৈছে আৰু এটা কথা মই কৈ দিছোঁ মোৰ যি পান্থা ভাত আৰু 35 থালিটো এইটো ৰাতিপুৱা 8টাৰ পৰা 12টালৈকে থাকে এভেইলেবল থাকিব ইয়াৰ পিছত আপুনি মোৰ 60 আৰু স্পেচিয়েল থালি পাব আৰু বিভিন্ন ধৰণৰ চাইনিজ ইণ্ডিয়ান তন্দুৰ এইবোৰ চব এভেইলেবল পাব ব্যুৰো ৰিপৰ্ট অসম লাইভ 24 মাত্ৰ 20 টকাতে এহাজ ভাত উদৰ পৰে খাব পাৰিব আপুনি এখন হোটেলত পানী দৰে বিক্ৰী হয় ভাত ভাত খাবলৈ লাইন লাগে মানুহৰ মাছ মাংস বাদেই দিলোঁ বৰ্তমান যুগত হোটেলত এসাঁজ নিৰামিক ভাত খাবলৈ হলেও অতি কমেও 100 টকা খৰচ হয় কিন্তু এখন হোটেলে দিছে গ্ৰাহকক বিশেষ সুবিধা মাত্ৰ 20 টকাতে গ্ৰাহকক উদৰ পৰাই খুৱাইছে এইখিন মূল্যবৃদ্ধিৰ দৰত আপুনি ভাবিব পাৰে মাত্ৰ 20 টকাত ভাত কেনেকৈ সম্ভৱ আপুনি বিশ্বাস কৰিবলৈ টান পালেও এয়াই সত্য এই হোটেলখনলৈ মন কৰক নাম নিধিস কিচেন আটক ধুনীয়া হোটেলখনত গ্ৰাহকৰ ভিৰ কাৰণ ইয়াত 20 টকাতে এসাঁজ ভাত খাব পাৰে গ্ৰাহকে এই মহিলাগৰাকী হোটেলৰ মালিকনী মহিলাগৰাকীয়ে এনেধৰণে ব্যৱসায় কৰিছে যে বাকী ওচৰে পাজৰে থকা হোটেলবোৰৰ বাবে প্ৰত্যাহ্বান হৈ পৰিছে হোটেলখন আছে হুজাইত মাত্ৰ 20 টকাতে ভাত বিক্ৰী কৰি এতিয়া সামাজিক মাধ্যমত চৰ্চাত নিধি হোটেল ভাল লাগিছে মই ইয়াৰ মই ইয়াতে আহোঁ যদি ইয়াতে মই সদায় আহোঁ মানে ঘৰ ঘৰত যেনেকৈ খোৱা বনাই আছে এনেকৈ খোৱা বহুত ভাল 100% প্ৰাইচ 20 ৰুপিজ পান্তা ভাতৰ পৰা 35 চালি আছে আৰু মানে বহুত কিবা কিবি আৰু ভাল বস্তু আছে ভাল লাগে মানে একদম ঘৰুৱা নিচিনা হ্যাঁ ঘৰুৱা নিচিনা ভাল লাগিছে আহিছোঁ আজি প্ৰথমবাৰ আহিছোঁ চাইনিজ খালোঁ চিকেন ল'লোঁ বহুত ভাল লাগিছে প্ৰাইচটো কেনেকুৱা প্ৰাইচটো ঠিক আছে বেলেগ ৰেষ্টুৰেণ্টৰ নিচিনা নে বেলেগৰ পৰা কম আছে কম আছে খোৱা বোৱা খোৱা বোৱা বহুত ভাল আছে কিন্তু 20 টকীয়া ভাতৰ আঁৰৰ কাহিনী নেকি শুনকচোন কি কয় হোটেলৰ মালিকনীয়ে মোৰ ইয়াত ৰেষ্টুৰেণ্টত 20 ৰুপি তাৰপিছত আমাৰ 35 তাৰপৰা থালি ষ্টাৰ্টিং হৈছে আৰু এটা কথা মই কৈ দিছোঁ মোৰ যি পান্থা ভাত আৰু 35 থালিটো এইটো ৰাতিপুৱা 8টাৰ পৰা 12টালৈকে থাকে এভেইলেবল থাকিব ইয়াৰ পিছত আপুনি মোৰ 60 আৰু স্পেচিয়েল থালি পাব আৰু বিভিন্ন ধৰণৰ চাইনিজ ইণ্ডিয়ান তন্দুৰ এইবোৰ চব এভেইলেবল পাব ব্যুৰো ৰিপৰ্ট অসম লাইভ 24